দুর্দান্ত রূপত লায়নেল মেসি। স্পেইনৰ পেম্পলুনত দেওবাৰে 5-0 গ'লত আৰ্জেণ্টিনাই এষ্টনিয়াক ধৰাশায়ী কৰে। ইয়াৰ মূল কাৰণ হৈছে মেছি পাৱাৰ। ইটালীৰ বিৰুদ্ধে অনুষ্ঠিত পূৰ্বৰ মেচখনত দুৰ্দান্ত ফৰ্মত থকা আৰ্জেণ্টিনাই 3-0 গ'লত জয়লাভ কৰে। সেইদিনা খেলখনত জয়ৰ সকলো সুযোগ সৃষ্টি কৰিছিল যদিও মেছিৰ ভৰিৰ পৰা ওলোৱা বলে নেট স্পৰ্শ কৰিব পৰা নাছিল। সেইদিনা যেন এক ক্ষুধা ৰৈ গৈছিল মেছিৰ মনত। এষ্টনিয়াৰ বিৰুদ্ধে যেন সেই ক্ষুধা নিবাৰণ কৰিলে তেওঁ। খেলখনত আৰ্জেণ্টিনাই কৰা 5টা গ'লেই আহে মেছিৰ ভৰিৰ পৰা। মেছিৰ অসাধাৰণ নৈপুণতাই সেইদিনা আৰ্জেণ্টিনা জনগণৰ লগতে মেছি প্ৰেমীৰ মন উজ্জ্বলিত কৰি তুলিছিল। মেছিৰ সেই স্বপ্নৰ প্ৰদৰ্শনৰ পিছত ওৰে ৰাতি শুব পৰা নাছিল তেওঁলোক। মেছি বন্দনাত মুখৰিত হৈছিল আৰ্জেণ্টিনাৰ আকাশ বতাহ। সন্মুখত কাটাৰ বিশ্বকাপ। মেছিয়ে যে নিজৰ অন্তিম বিশ্বকাপখন স্মৰণীয় কৰি তুলিব এয়া তাৰেই ইংগিত। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।